ৰ যদি হজমে কৰিব নোৱা তেতিয়াহলে ইমান গিলিছিলিনো কিয় আইদে হিকে কৈছো ইমান ন খাব লাগে না এতিয়া গুটেখিনি আমাৰ মুৰত পৰিছে ইমান গধু নহয় তো কানিবই পৰা নাই ইমান সমস্যা হৈছে আৰু ভেলেকক টানবা আছে উফ ভাগলাই গল তই তাক ভালকে থলি নে বাছৰ ভিতৰত বাছৰ চিটৰ ওপৰত টানি পিনে থব পৰা নাই নহয় হে পকাতে থৈ দিছো দে বন্ধু এই খোৱা বস্তুবিলাক কি কৰবি সেইবিলাক ধুনীয়াকে পেকিং কৰি পেলাই লৈ যাম তই চিন্তা কৰিব নালাগে আগতে ভেলেকক ধৰ তাক ধৰি পিনে বাছৰ ভিতৰত সোমোৱাই দিওঁ অ ঠিকে কৈছা আগতে ভেলেককে বাছৰ ভিতৰত সোমাই দিওঁ পৰি থাকিব নেকি থাকিব দে সেইকেইটা কথা চিন্তা কৰি লাভ নাই গিলিব নোৱাৰে যদি খাইছিল কি কাৰণে হজম কৰিব নোৱাৰে চলা গোটেইকেইটা পেল হৈ আছে কলহৰ গুটিলৈকে লৈ আনিছিলো গম পাইছেনে এই মৰাকেইটা চাকি গুটি চুটি চব চুবালে একদম ঠিক কথা কৈছো বন্ধু এইকেইটাই চাকি গুটিয়ে চুটিয়ে চব চুবালা অ ড্ৰাইভাৰ দাদা দিয়ক গাড়ীখন ষ্টাৰ্ট কৰক ৰাজু দেখা নে খাই পিনে ইহঁতৰ কি হ'ল বিয়া পাতিলে নহ'ব উহু লাগিব মৰম দিলে নহ'ব উহু দিব লাগিব উহু উহু মৰম উহু উহু হৈ গ'লে উহু দিব লাগিব উহু দিব লাগিব জানা নাম ৰূপ দিনেশ কায় কি কৰোঁ এতিয়া নাম ৰূপ দিনেশ কায় উপায় মোকে দিয়া তোৰে কথাত পাতিলো তোৰে কথাত পাতিলো বিয়া অ বিয়া পাতিলা যেতিয়া উহু খোৱা এতিয়া উহু উহু কলেজত পাছ হবা যেতিয়া উহু উহু কান্দিব উহু উহু কান্দিব কোলাত আবে ইমান ঠাণ্ডা কি কাৰণে লাগিছে বে মই ধৰিব পৰা নাই বে আবে বন্ধু মোৰ অকণমান ঠাণ্ডা লগা নিচিনা লাগিছে বে আবে আমি দেখোন পকাত পৰি আছো বে বাছৰ পকাত পৰি আছো বে পাটনাৰ মোৰ সেনেকুৱা নিচিনা লাগিছে বে বাছৰ পকাত পৰি থকা নিচিনা লাগিছে বে বাছৰ পকাত পৰি থকা নিচিনা লাগিছেহে তহঁতি বাছৰ পকাত পৰিয়ে আছ ৰমেনে ঠিকে কৈছে হজমে যদি কৰবা নোৱাৰ তেতিয়াহ'লে ডিঙি ঘূৰিলৈকে কিয় গিলিছিলি বা বন্ধু বা মানি গ'লোঁ দে তহঁতক আমাৰ অকণমান কি নিচা ধৰিলে তহঁতি আমাক পকাত হোৱাই দিলি বে বন্ধু অ আমাৰ মান সন্মান চব খাই দিলি চব শেষ কৰি দিলি একদম পকাত মিলাই দিলি আমাক পকাত হোৱাই পিনে সিহঁতৰ বৰ বৰ কথা শুনচোন সিহঁতৰ যেন মান সন্মান আছে যেতিয়া সেইখিনি গিলিছিলি তেতিয়া মান সন্মান আছিল সেই বালিত পৰি আছিলি গম পাইছ চুচুৱাই চুচুৱাই আনি পিনে কোনোমতে তহঁতক বাছৰ ওপৰত উঠাইছো এতিয়া মনে মনে য'ত পৰি আছ তাত পৰি থাক ঘৰলৈ তহঁতক লৈ যাম লৈ যাই পিনে মা বাপে হাতত দি দিম বছ তাৰপিছত মোৰ যোনটো দায়িত্ব সেইটো খতম ক'ৰবাত নেমু চেমু চৰবত তৰবত খুৱাই পিনে নে নাৰে পাটনাৰ নহ'লে বম মাৰ খাম দে আৰে পাটনাৰ ইমানখিনি তই আমাৰ কাৰণে কৰ চোচলা আনিলি বাৰু সেইটো কাৰণে মাত কৰি দিলোঁ ইয়াত পকাত হোৱাই দিছোঁ সেইটো কাৰণে মাত কৰি দিছোঁ কিন্তু মা দেউতাৰ ওচৰত এনেকৈ নিনিবি বে পাটনাৰ নহ'লে জিন্দগীত কেতিয়াও পিকনিক খাব আহিব নোৱাৰিম বে পাটনাৰ
হ'ব হ'ব ঠিক আছে বেছি চিন্তা কৰিব নালাগে ইনে তহঁতক নেমু খুৱাই পিনে পঠিয়াম মই নহ'লে তহঁতক পিকনিক আহিব নিদিব আৰু আমাৰ কেতিয়াও জিন্দগীত পিকনিক যোৱা নহ'ব ৰাইজ পিকনিকত গ'লে আপোনালোকৰ এনেকুৱা অৱস্থা হয় নেকি খোৱাটো আপোনালোকে ঠিকে খাব কিন্তু এটা বস্তু মনত ৰাখিব ইমান ডিঙি গৈলৈকে নেখাব যাতে আপোনাক চোচৰাই চোচৰাই টানি নি পিনে বাছৰ ওপৰত এনেকৈ উঠাব লগা হয় কাৰণ আজিকালি যোনবিলাকে নিয়ম চলিছে মদ কিনাত আপত্তি নাই কিন্তু খাই পিনে যদি আপুনি তলৌ তলৌকৈ ঘূৰি ফুৰে নহয় তেতিয়া কিন্তু জৰিমনা ভৰিব লাগিব গতিকে সাৱধান হৈ থাকক